ইউটিউব চ্যানেল মুন্না ব্লগ 46 আকৌ এটা সুন্দর ধামাকা ভিডিও আপনার স্বাগতম জানাইছো আর আশা করি ভিডিওটা আপনার ফার্স্ট একদম শেষলে চাব একদম মজাদার ভিডিও হবলে গৈ আছে বলক এটা ভিডিওটা কি আপনার কই আছো আর যাম মানে আজি পিকনিক আমি পিকনিক কত যাম বুঝাত আমি যাম শিবসাগর যাম আর মানে পাছত বেগ আছে ইয়াতে মোর হেডফোনের পর যি লাগতিয়াল বস্তু লাগে আপনার দেখাম বারো কি কি আছে দেখাম আর সব এইখান রাহুলের স্কুটি হয় আর ইয়াতে চাইছো মানে এখন কম্বল লইছো হ্যাঁ নিষ্কাপ বলবা আর এই তো রাহুলে উড়ি আছে রাহুলে খুব ঠান্ডা নাকি রাহুল আর স্কুটি এইখান আর এই সানি আমার বহি আছে পাশত আর এইখান মামার দিয়া স্কুটি মামার আর এই মোর বেগ ঘর এই মো ঘর এইফেলে যাব লাগবে সব লাগেজ মানে লইলো মই আর এটা যাম রাহুলের তো ঘর আর রাতেপা চারিটা বজাত যাব লাগবে তো কারণে এটা রাহুলের তো যাই কিনা থাকিম আর রাহুলের পর রাতেপাই যাম আপনার এই যে ভিডিওটার জড়িয়ে জানাই থাকি মানে কত যাও কি করো আর রাহুলের খুব ঠান্ডা মানে গাইজ কি কম আর ইয়ার কারণে আপনার লাইক এটা করে দিব আর মানে এসপ্তাহ দিয়ে গানো ধুয়ে ঠান্ডার অবস্থা অবস্থা একো নাই বাৰু ইয়া গা ধুব বাৰু এনে কৈছো গা নধুই বুলি তো এতিয়া আমি যাই থাকো ৰাহুলৰ ঘৰলৈকে আপোনাৰ ভিডিঅ'টো চাওক মই ইয়াতে মোৰ আৰু ঠাণ্ডা মানে কি কম আৰু তাৰ কাৰণে এটাই জেকেট আৰু চাওক এই ঠাণ্ডাত আমি চাই আছো আপোনাৰ ভিডিঅ' চাই থাকো আগফালে ফুল কুঁৱলি যেতিয়া চাওক কেইটা বাজিলে 4:23 আৰু ইহঁতে চানি উঠছে কেইটাত এই মই 3টাতে উঠছো এই 3টাতে উঠছো ৰাহুলেও গা পুৰা এটা ফ্ৰেছ হৈ ল'লা সিও গাটো পুৰা এটা দিলা মোৰ এয়া পানী বহি আছে আশাত এয়া আৰু পুৰা জুই দি দিছোঁ তো মানে পানীটো গৰম হৈছে তো ঠাণ্ডাত মানে মই জনাই গা ধুবলৈ এই উঠাই লাগিছে পানীটো তো দেখিছে মুখখন এতিয়া ধুই লৈছোঁ আৰু চাহটো খাম চাহটো খাই কিনে ফ্ৰেছ হ'ম পুৰা গাটো পুৰা ধুই কিনে ফ্ৰেছ হৈ কিনে ওলাই যাম আৰু 6টা বজাত বোলে যাব ইয়াৰ পৰা গাড়ীখন আৰু আমাৰ টিফিনটো চাই লওক আপোনালোকে এয়া আমাৰ দেখাই দিছোঁ চাওক এইটো পিঠা এইটো কোনে কোনে খাই ভাল পাব মোক কমেণ্ট কৰি জনাব আপোনালোকক পাৰ্চেল কৰি দি দিম মই এটা এটা আৰু এইটো মোৰ ফেভৰেট হয় তো চাওক আৰু পুৰা খাম আজি মানে এই পিঠাটো আপোনালোকে চাওক আৰু এই ৰাহুলে পুৰা ৱেটো শিৱসাগৰ বোলে যাবই ক'ত যাবি বাবা শিৱসাগৰ যাব তো পুৰা ষ্টৰি লগাই আছে ইও আৰু ইও মোবাইলতে চাই আছে তো বলক মই গাটো ধুই লওঁ তো গাইজ এয়া মোৰ পানী আহি গ'ল এয়া চাবোন আৰু এইটো মোৰ ফেচ ৱাছ যিটো মই ইউজ কৰোঁ আপোনালোকে এইটো ইউজ কৰিব পাৰে মানে এইটো মই একো এডভাৰ্টাইজ দিয়া নাই এই ফেচ ৱাছটো ভাল তো আপোনালোকে ইউজ কৰিব পাৰে এইটো ইউজ কৰিব তো এয়া পানী আৰু গাটো ধুই লওঁ ঠাণ্ডাত যেতিয়া মানে চবেই ওলাই আছে আৰু ৰাহুলে এয়া জোতা পিন্ধি আছে চানি চব পুৰা ফুল দিয়ে দিনে এয়া জোতা জোতা পিন্ধি ল'লে আৰু মোৰ কাপোৰ ইয়াতে এইটো বেডিং পত্ৰ আৰু আপোনালোকে কৈছিলোঁ মই কি কি লৈ আহিছোঁ বুলি তো এইটো বেগটো চাওক ইয়াতে মোৰ ফক্সেনটো থাকিবই আমাৰ ঠাণ্ডাত আৰু ইমান গা ধুই থাকিব নোৱাৰে নাগে ষ্টেপ ফক্সেন কলগেট ব্ৰাছ আজি বাৰু গা ধুলো কলগেট ব্ৰাছ বডি নিমত এইটো ৱাটছ এইটো ৱাটছ এইটো দেখিছে আপোনালোকে নইচুৰ হয়তো আৰু এতিয়া কিছুমান হেডফোন আছে মোৰ লাগতিয়াল বস্তু আৰু টুপি এইযোৰ শ্বুজ আৰু তেলটো লৈ আহিছোঁ আৰু এটা কাপোৰ আছে আৰু মই এইবাৰ শ্বুজযোৰ পিন্ধি লওঁ পুৰা ৰেডি হ'লে আপোনাক দেখাই আছোঁ তই চাই থাকক ফুল আমি ওলাই কিনে ৰেডি হৈ গ'লোঁ আৰু মই পুৰা ছেট আপ হৈ গ'লোঁ ছেট আপটো দেখাই দিছোঁ আপোনাক তো তলৰ পৰা ওপৰলৈ দেখাইছোঁ সেয়া চাওক তলৰ পৰা একদম ওপৰলৈকে ইহঁতে চাওক আৰু এই চানি মানে এডভেঞ্চ কৰিব ডিস্কভাৰীত যে দেখাই থাকে ডিস্কভাৰীটাৰ নাম কি আছিল নামটো চাওক ই ডিস্কভাৰী এডভেঞ্চাৰ কৰোঁ এই কম্বলখন জানে আপোনালোকে আমি কালি ৰাতি উৰি আহিছিলোঁ আৰু এতিয়া ৰাহুলে জাপি আছে তো এইখন লৈ যাম আৰু ইয়াৰ লাগেজ পুৰা পেক আৰু ইয়াৰ পৰা গাড়ীলৈ যাই থাকোঁ আপোনালোকে চাই যাওঁ আমি যাই আছো বঢ়িয়াকৈ আৰু ৰাহুলক দেখিছে পাছফালে ই ৰাহুল আছে ৰাহুল কম্বল কেনে দেখাই দিয়া হ'ব এই চাই লওক এইয়া কম্বল উৰিব লাগিব তাৰ কাৰণে কম্বল লৈ ল'লো আৰু এইটো মোৰ লাগেজ পাছফালে মোৰ বেগটো আছে আৰু এইটো চানি ইয়াৰ বেগটো ই লৈছে আৰু ৰাহুলে আমাক যাই আছে আৰু ইয়াৰ কম্বল এইখন তো পুৰা বাছ আহিব বোলে বাছ আহি আছে এতিয়া বাজিলে 5:30 আমিও যাই আছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু পাৰ্ট পাৰ্ট কৰিব ভিডিঅ' দিম আপোনালোকে জাষ্ট চাই থাকিব এয়া চাওক আগৰ ফালে একো দেখা নাপায় চব নিয়াৰ কুঁৱলি চাওক এয়া আৰু গাইজ ফাইনেলি বাছখন আহি পালে মানে বহুত দেৰি ৰখি ৰখি বাছখন এতিয়া আহি গ'ল আৰু এটা এটা মানুহ ইয়াতে উঠিব এই চাওক এইখন বাছ আৰু মানুহ মানে উঠি উঠি আহিছে তো আমিও এতিয়া উঠি লওঁ বঢ়িয়াকৈ মানে পাছত যামতো পাছত যাই লওঁ ফাৰ্ষ্ট টাইম কেনা হ'ব এই পাছৰ চিটটা আমি বুকিং কৰি ল'লোঁ গাইজ আৰু আগফালে পুৰা মানুহ ফুল আৰু মানে এতিয়া যাম ক'ত যাবা ক'ত যাবা হয় নেকি তোমাক মই লৈ যাম বাছে নিব নালাগে ঠিকে আছে মোৰ লগত তুমি যাবা ড্ৰাইভাৰ গাড়ী চলিলে নাই নাই মই ড্ৰাইভাৰ এতিয়া আমাৰ বাছ চলিলে আৰু ৰাহুল পুৰা আগতে বহি আছে আৰু বাছত আহি পেছত লৈ লৈছোঁ মানে বাইকটোৰ কাৰণে আৰু সেই মুস্তাক বোলে ব্লগ বনাই আছে হৈ পেলাই চাওক আপোনালোকে এইটো মুস্তাক আৰু এইটো জোন তো পুৰা আগফালে মানুহবোৰে বহি লৈছে আৰু মানে উঠিব আছে বহুত মানুহবিলাক তো উঠাই নাই তো চববিলাক উঠি লওক সেইকাৰণে আপোনালোকে দেখা যাওঁ তো ভিডিঅ'টো চাই আহিব Thank you.
ফাইনালি আমি ওৰাং পালোঁ আৰু ওৰাঙৰ এতিয়া ফটো কৰিলোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আগৰে যাম। আপোনালোকে চাওক ভিডিঅ' একদম মানে কুঁৱলী পৰিছে, এতিয়া কুঁৱলী শেষ হোৱাই নাই, তো ভিডিঅ' দেখাই দিছোঁ তাৰপৰা ভিডিঅ' চাওক। তো চাওক কুঁৱলী পৰি আছে আগত আৰু এতিয়া বাজিলে কেইটা আছে, আঠটা বাজিলে, তো কুঁৱলী চাওক এয়া চাওক। আৰু এই চানি হেণ্ডিমেন, চানি হাৰিটা তুলিছে না তুমি? গাইছ এইখন কলিয়াভোমোৰা ব্ৰিজ আৰু মই এইখন ব্ৰিজৰ মানে আপোনালোকক ভিডিঅ' দি দিছোঁ মই তেজপুৰত আহোঁতে। তো আপোনাৰ যদি ভিডিঅ'টো চোৱা নাই তো যাই কিনে চাই ল'ব, মই ডিছক্ৰিপশ্যনত দি দিম বাৰু লিংকটো মোৰ এইটো ভিডিঅ'ৰ। তো চাই ল'ব, ইয়াতে মানে ফটো মৰা নিষেধ, তো তাৰ কাৰণে ফটো মৰা নাই আৰু আমি ইয়াতে ৰখাও নাই। তো আপোনালোকে চাওক আৰু এনজয় লওক। তো গাইছ এইবাৰ কিবা খাই লওঁ, দোকানত বহিলোঁ আৰু ইয়াতে কিবা অলপ খাই লওঁ, আপোনাক দেখাইছোঁ। তো গাইছ এই পুৰিটো আহি গ'ল আমাৰ, পানীৰ এটা, ৰাহুলৰ এটা, এইটো মোৰ আৰু পূৰা খাই লওঁ গাইছ। তো গাইছ এয়া চাহ বাগান চাওক আপোনালোকে, চাহ য'তে যায় তাতে দেখাব আপোনালোকে চাহ বাগান আমাৰ অসমত আহিলে। তো চাওক চাহ পাতৰ বাগান। তো আপোনালোকে এইটো চাওক আমাৰ অসমৰ এশিঙীয়া গড় আৰু ইয়াতে দেখিছেনে আৰু মানে মানুহবিলাক ৰখি ৰখি চাইছে। এইটো আমাৰ বেড লাক, আমি ৰখা নাই। তো এইটোৱে হৈছে গড় মানুহ চাওক আপোনালোকে। আমি শিৱসাগৰ আহিছিলোঁ আৰু এখন প্লেন দেখিছে আপোনালোকে, যে প্লেনখন যে আনিছিলে। তো চানি তাৰ নাম কি আছিল? বৰ ট্ৰেণ্ডিঙত চলি আছে এই প্লেনখন, হৰিবচন্দ্ৰ হাজৰিকা। অঁ তো চাওক এইখন প্লেন আপোনালোকে, আমাৰ আল্ট্ৰা থৈছোঁহি তাতে আৰু এইখন প্লেন চাওক আপোনালোক দেখাই আছোঁ মই। তো চাই থাকক। তো আৰু গাইজ এইখন প্লেনখন চাওক আৰু প্লেনৰ ইয়াতে চব মই আপোনাৰ ইঞ্জিন পাৰ্ট দেখাই দিছোঁ আৰু ইয়াতে মানে গোটাই লোহা, কিন্তু লোহা আকাশত উৰে, ভাবকচোন আপোনাৰ কি আচৰিত কথা। আৰু এইখন মানে খিৰিকীৰ ওপৰত আছে আৰু এই মাটিতে মানে বনোৱা হ'ব প্লেনখন। আৰু এইফালে আছে আমাৰ, তো এইখন পাংখাকিখন চাওক আপোনাৰ পাংখাকিখন, আৰু জে চি বি ফালে কাম চলি আছে আৰু পাংখাকিখন আপোনাক দেখাই দিছোঁ, মই লগত লাৰি কিনে দেখাই দিছোঁ আমাক। প্লেন লাৰি পোৱা নাছিলোঁ, উঠি পোৱাটো দূৰৰ কথা, লাৰিয়ে পোৱা নাছিলোঁ। তো আজি লাৰিলোঁ ফাৰ্ষ্ট প্ৰথম জীৱনত। তো চাওক আপোনাৰ প্লেনখন যেনেকুৱা দেখা পায়। তো চাওক এই দুখন, এই দুখন হৈছে মেইন পাংখা দুখন, এই দুখন সোলকাই থৈ দিছে, সোলকাই কিনে লৈ অহা গৈছে, মানে সেনেকুৱা আনিব নোৱাৰে যিহেতু সোলকাই কিনে আনিছে। আৰু এইটো হৈছে মেইন মন্দিৰটো, আপোনালোকে মেইন মন্দিৰটো দেখিছে, চাওক এই মেইন মন্দিৰটো। আৰু চকাবিলাক মানে ক'ত থৈ দিছে আপোনালোকে দেখাম বাৰু, ইয়াতে বিচাৰিব লাগিব। তো চাওক এইখনে প্লেন, আপোনালোক মই এটা মানে চিনেমেটিক শ্বট দি দিছোঁ, আপোনাৰ চিনেমেটিক শ্বটটো চাই লওক। চাওক এয়া গোটাই লোহা, মানে লোহা আকাশত উৰে, কি অসম্ভৱ কথা এটা চাওক। এয়া পুৰা ৰং কৰিব, এইবিলাক ৰং কৰি বনাব। তো চাওক এয়া গাড়ী ৰাজস্থানৰ পৰা অনা হৈছে, কিয় নহ'ব, তুমি আনিব পাৰিবা নেকি? তোমাৰ কিডনী দুটা বেছিলে হৈ গ'ল কাম কিলিয়া। তো চাওক এয়া দেখিছে আপোনালোকে কেনেকুৱা এখন মজাদাৰ প্লেন আমি দেখা পালোঁ। ভাগ্যত মই দেখা নাপাম বুলি ভাবিছিলোঁ কিন্তু দেখা পালোঁ আজি শিৱসাগৰত আহি কিনে। আৰু পাছফালে আছে মোৰ প্লেনখন আৰু এইটো চানি। আৰু দেখিছে আপোনালোকে এই প্লেনখনৰ মানে পাংখাকিখন আৰু মেইন মন্দিৰটো আছে, দেখাইছোঁ মেইন মন্দিৰটো দেখাইছোঁ। আৰু এইফালে আছে চকাইকেইটা, আপোনালোকে চকাইটা দেখাই দিছোঁ, চকাইকেইটা চাই লওক। এই দেখিছে এয়া চকাইকেইটা আমাৰ ক্ৰিছ থ্ৰীখনত যে নে ক্ৰিছখনতে নেকি, ক্ৰিছখনত যে ক্ৰিছে দাঙি দিছিল এইটো দাঙি দিছিল। তো চাওক আপোনালোকে দেখা নাই, তো চাই লওক এইটো ক্ৰিছে ইয়াতে ধৰি কিনে পূৰা দাঙি দিছিল। তো তেতিয়া মানুহ বহুত বাচি গৈছিল কিন্তু আমাৰ এইবাৰ ৰাহুলে দাঙিব, ৰাহুল দাঙি দিয়ে চোহাইটি এইবাৰ দিয়া দাঙিব আকৌ নোৱাৰি নেকি? টকা ঘূৰাই দিছে পূৰা দুটা, সিফালে কেইটা ঘূৰাই দিয়া, সিফালে কেইটা চাওক। ৰাহুলে পূৰা একদম ছুপাৰমেন, ক্ৰিছ ক্ৰিছ ফ'ৰ ওলালে ৰাহুল এইবাৰ। আৰু এইগিলা এইকেইটা নচলে নেকি ৰাহুল? ৰাজস্থান আৰু এইখন চাইডৰ পৰা চাওক এই প্লেনখন মানে এক চাইডৰ পৰা আপোনালোকক দেখাই দিছোঁ। এক চাইডৰ পৰা আপোনাৰ চাওক হোৱাইট আৰু ৰেড কালাৰৰ। আৰু ইয়াতে মানে এটা শ্বৰুম আছে, শ্বৰুমটো চাওক আপোনালোকে। ইয়াতে মানে ভাত বনাই যোন যোন মানুহ ইয়াতে আহিছিল মানে ভাত বনাই মানে খাই আহিছিল ইয়াতে ভিতৰত বনাইছিল। ইয়াতে চাওক গেছকি কেৰাহী চববিলাক থোৱাই আছে প্লেনৰ ভিতৰত, কি আমেজ কৰি কৰি আহিছে ভাবক। এইখিনি চাওক এইখিনি ভাঙি গৈছে প্লেন, সেয়া সেয়া ভাঙি গৈছে চাওক, কিহৰ বা এইটো ভাঙি গৈছে। আৰু এইফালে উঠিব পাৰি এতিয়া প্লেনখনৰ, এইখনক বাই বাই দিওঁ
আর চকাই দাও বাই বাই দাও আর এইফেলে আছে পাঁচফালে মোট প্লেনখন। তো চাও উইন্ডস অফ হাজরিকা, তো সব বাই বাই দিয়ে কিনে আমিও যাই থাকো। এখন আছে প্লেন আর চাও আপনার এবার যাব রংঘর তলাতল ঘর নেক্সট ভিডিওত। আর গাইজ ভিডিওটো আজিলে ইমানে আছে, যদি ভিডিওটো চাই ভাল লাগছে আপনার জানেই নয় লাইক শেয়ার এন্ড সাবস্ক্রাইব করবো, মনে করে যাব না যে ভিডিও চাই কেনাইলে লোক কম এটা নেক্সট ভিডিওত। তো বাই।